নমস্কাৰ বন্ধুসকল ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ড চমুকৈ আৰআৰবি গুৱাহাটীৰ অফিচিয়েল ৱেবছাইটত গৈ পেলাই আপোনালোকক দেখুৱাম ৰেলৱেৰ আপকামিং কি ভেকেন্সি আহিব আৰু ইতিমধ্যে অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে এছিষ্টেণ্ট লোকো পাইলট চমুকৈ ALP CN1 2024 যিসকলে ইয়াতে কোৱালিফিকেশ্যন মিলে তো তেওঁলোকে অনলাইন এপ্লাই কৰিব পাৰিব এই লিংকটোত যাব ইয়াতে গৈ পেলাই কৰিব পাৰিব নেক্সট ৰেলৱেৰ আৰু কি ভেকেন্সি আহিব এই গোটেইখিনি এক্সাম কেলেণ্ডাৰখনত আপোনালোকে দেখিবলৈ পাব এনেকুৱা ধৰণৰ বিভিন্ন জব ৰিলেটেড ইনফৰমেশ্যন বা আপডেটছবিলাক আৰু পুৰণি প্ৰশ্ন আগত ৰেলৱে যিবিলাক আগতে হৈ গৈছে সেই সকলোবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব প্ৰথমতে আমি কেলেণ্ডাৰখন দেখুৱাই লৈছোঁ এইখন ডাউনলোড কৰিবলৈ আপোনালোকে এই যিটো প্ৰথম লিংক দিয়া আছে এনুৱেল কেলেণ্ডাৰ ফৰ আৰআৰবি ৰিক্ৰুটমেণ্টছ তো ইয়াতে ক্লিক কৰিব 2 ফেব্ৰুৱাৰী 2024 এইখন ৰিলিজ হৈছিলে তো ইয়াতে ক্লিক কৰি পেলাই ডাউনলোড কৰিব মই অলৰেডি ডাউনলোড কৰা আছে গতিকে অপেন কৰি দেখুৱাইছোঁ ইয়াতে চোৱা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰী অফ ৰেলৱেজ ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ড এনুৱেল কেলেণ্ডাৰ ফৰ আৰআৰবি ৰিক্ৰুটমেণ্টছ কি আহিব জানুৱাৰী টু মাৰ্চ ALP কেটেগৰী তো জানুৱাৰীৰ পৰা মাৰ্চলৈকে এছিষ্টেণ্ট লোকো পাইলটৰ ইতিমধ্যে অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে আৰু ফেব্ৰুৱাৰীতে লাষ্ট ডেট হয় যিসকলৰ কোৱালিফিকেশ্যন মিলে তো তেওঁলোকে এইটো এপ্লাই কৰি ল'বা নেক্সট আহিব এপ্ৰিল টু জুন এপ্ৰিলৰ পৰা জুনলৈকে টেকনিচিয়ানৰ হ'ব এপ্ৰিল টু জুন টেকনিচিয়ান নেক্সট জুলাই টু ছেপ্টেম্বৰৰ ভিতৰত নন টেকনিকেল পপুলাৰ কেটেগৰিজ গ্ৰেজুৱেট তো NTPC গ্ৰেজুৱেট লেভেলৰ লেভেল 4, 5, 6 ওলাব নেক্সট NTPC আণ্ডাৰ গ্ৰেজুৱেট লেভেল 2 and 3 ওলাব আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ্ছ নেক্সট পেৰামেডিকেল কেটেগৰিজ এই গোটেইখিনি আহিব জুলাই টু ছেপ্টেম্বৰলৈকে নেক্সট অক্টোবৰ টু ডিচেম্বৰ লেভেল 1 আৰু মিনিষ্ট্ৰিয়েল এণ্ড আইচলেটেড কেটেগৰিজ আহিব অক্টোবৰ টু ডিচেম্বৰৰ ভিতৰত এইখিনি হৈছে গোটেই বছৰটোৰ যিখিনি ৰেলৱেৰ ভেকেন্সি আহিবলগীয়া আছে 2024ত টাইম টু টাইম চেঞ্জ হৈ থাকে বা যেতিয়া এডভাৰটাইজমেণ্ট ওলাব এই সকলোবিলাক আপডেটছ লাভ কৰি থাকিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল বাটনটো দবাই ৰাখিব তেতিয়া আমি যেতিয়া ৰিক্ৰুটমেণ্টটো আহিব বা এডভাৰটাইজমেণ্টটো ওলাব তাৰ ন'টিফিকেশ্যন লাভ কৰিব ধন্যবাদ